হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। তো কি খবৰ? ভালে আছে? তো আমি এটা নতুন পাৰ্ট বুলি পেলাই নহয়, পুৰণা পাৰ্ট বুলিয়ে পেলাই ক'ব পাৰোঁ। আমাৰ নতুন পাৰ্ট আমি আগতে কৈছোঁৱেই, যাৰ কাৰণে মই নাম্বাৰ টু হিচাপে, ছিৰিয়েল নাম্বাৰ টু হিচাপে দিছোঁ। আৰু ইউনিটাৰী মেথড ঐক্ষিক নিয়ম বুলি পেলাই কোৱা আছে, আৰু খুব ধুনীয়া সহজ পাব। ইয়াতে আমাৰ যিখিনি ভাবিছে যে সহজেই হয়, আমি যেতিয়া নেকি ট্ৰিক শিকিছোঁ সেইটো কাৰণে আমি হয়তো বেছি ধৰণে ট্ৰিক ব্যৱহাৰ কৰাৰ কাৰণে ইউনিটাৰী কি লিখা আছে, ট্ৰিকি চেনেল বুলি পেলাই লিখ কোৱা আছে। বা আপোনালোকে ভাৱনাবিলাক তেনেকুৱা হ'ব লাগে, আমাৰ এই চেনেলত সেইবিলাকে বেছি পোৱা যায়, কনচেপ্টটোৰ লগতে এইটো আমি পাই যাম। গতিকে কোনোবা চেনেলে যদি আমাৰ ইয়াত আহি পেলাই ভুমুকি মাৰি যায়, তাৰ খং উঠিব, এইটো টিকেৰি চেনেল, তাতোহে বৰ টিকেৰি চেনেল, এনেকৈ বুলি পেলাই হ'ব পাৰে। সেইটো গা জ্বলিব দিয়ক, কাৰোবাক সেইটো ভুকিব আহিব দুই চাৰিটা, তেনেকৈ আহে, প্ৰত্যেকদিনাখন আহে, প্ৰত্যেকটো ভিডিঅ'ৰ কাৰণে আহে। মই সেইটোৰ লগতে মই তাক ব্লক কৰি দিওঁ। তো ঠিক আছে, ঐক্ষিক নিয়ম আমি শিকিম, কিন্তু দেখা পাই আপুনি এনেকুৱা নাভাবিব যে ঐক্ষিক নিয়ম আমি আগত শিকাটোৱেই আছেনে। আমি কৈছোঁ ছেইম আছে, বাট ইয়াতে টাইম, ডিষ্টেঞ্চ এণ্ড স্পীড, টাইম এণ্ড ৱৰ্কৰ কথা ৰিলেটেড ইয়াতে কুৱেশ্যন আছে, এইটো নিয়মতে পেলাব পাৰি। আমি কৈছোঁ পাৰি। ফৰ্থ গ্ৰেডৰ স্পেচিয়েল কাৰণে আমাৰ হয়, থাৰ্ড গ্ৰেডেও আমাৰ দুই চাৰিটা পইণ্ট ইয়াতে উলিয়াই ল'ব পাৰে। ঠিক আছে, আমি তাক সহজ কৰিবৰ কাৰণে চেষ্টা কৰিম। আমাৰ প্ৰথম কুৱেশ্যন কি আছে আমি তাক জানি লওঁ, ইয়াৰ পৰা ষ্টাৰ্টিংটো কৰি দিওঁ। প্ৰথম কুৱেশ্যন এইবুলি লিখা আছে, তো লাইভ ক্লাছৰ কাৰণে মই ভাবিছিলোঁ কৰি দিওঁ বুলি পেলাই, মই ভাবিলোঁ কি সময়ো নাই আৰু কোনোবা কোনোবাটো প্ৰেজেণ্ট নাথাকিব পাৰে এতিয়া, আৰু ইফালে মই কম সময়ৰ ভিতৰতে, আধা ঘণ্টাৰ ভিতৰতে মই ওলাই যাব লাগে, গতিকে এটা সময় পাজলিঙৰ কাৰণে মই এনেকুৱা কৰিব লগা হ'ল, জল্দা জল্দি। ঠিক আছে, দহ মিটাৰ ইয়াতে কৈছেই লাহে ধীৰে, দহ মিটাৰ কাপোৰৰ দাম 1000 টকা হ'লে 4 মিটাৰ কাপোৰৰ দাম কিমান? এইটোতো মুখতে যিকোনো ব্যক্তিয়ে কৰিব পাৰিব, গতিকে আমাৰ সৰু বৰ ডাঙৰ কথা নাই, চবেই কৰিব পাৰোঁ। তো ঠিক আছে, আপোনাক কি ওলাব দিছে? দাম উলিয়াব দিছে। কি ওলাব দিছে? দাম উলিয়াব দিছে। দামটো সদায় এই হাতে লিখিব লাগে। তো মই বুজোৱা কথাটো এনেকুৱা হ'ব, শ্বৰ্ট ট্ৰিক্সটো লগোৱাই নাই, দামটো, দামটো ক'ত দিয়া আছে? এইটো দিয়া আছে 1000 টকা। 1000টো কিহৰ দামত লৈছে, কিহৰ নামত লৈছে? 10 মিটাৰ কাপোৰৰ দামত, নহ'লে বহুতেই ভুল কৰে। 10 মিটাৰ কাপোৰৰ দাম 1000, ঠিক আছে, 1000 ৰুপিজ, ঠিক আছে, ৰুপিজ আৰু এইটো। এতিয়া কৈছে 4 মিটাৰ কাপোৰৰ দাম কিমান, এইটো হৈছে ঐকিক নিয়ম, 4 মিটাৰ কাপোৰৰ দাম কিমান হ'ব সুধিছে। ঐকিক নিয়ম অনুসৰি এই যে 1000 যিটো আমাৰ ৰাইট হেণ্ড চাইডে দিয়া আছে, সেইটো যেনেকৈ আছে তেনেকৈ লিখিব লাগে, এইটো কথা আমি জানো। ওপৰৰ মানটো তলত আহিব লাগে, অন্যহাতে তলৰ মানটো ওপৰত যাব লাগে, এইটো কয় ঐকিক নিয়ম। ঠিক আছে, আমি বুজিব পাৰিছোঁ। ঠিক, আমি 0 0 কাট কৰিলে 4 লগত 100, 400 হিচাপত আমি এনচাৰ পাম, অৰ্থাৎ ক'ত দিয়া আছে 4 মিটাৰ কাপোৰৰ দাম কিমান হ'ব? 400 টকা। এই অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ। এতিয়া আমি শ্বৰ্ট ট্ৰিক্সটো লগাম কেনেকৈ? এইখিনিটো কৰি থাকিলে এটা সময় লাগিব, গতিকে আমি সময় নলগাবৰ কাৰণে, বেছি সময় যাতে নালাগে তাক আমি কাম কৰিম এনেকা। আপোনাক কি উলিয়াব দিছে? দাম উলিয়াব দিছে। ইয়াত দাম কোনটো? দাম এটাই দিয়া আছে, ঠিক আছে, 1000 টকাটো হৈছে দাম। এই দামটো কিহৰ কাৰণে ল'লে? বোলে 10 মিটাৰ কাপোৰৰ কাৰণে ল'লে, গতিকে হৰণত থাকিব লাগিব। আৰু কি বাকী থাকিলে? বোলে 4 মিটাৰ কিবা এটা বস্তু দিয়া আছে, সেইটো জাষ্ট এইটোত আপুনি পূৰণ কৰি দিয়ক, ওপৰত ৰাখক বা ছাইডত ৰাখক, ৰাখিলে হৈ যাব। এতিয়া আমি 0 0 কাট কৰিলোঁ, তেতিয়া নিচিনা এনচাৰটো পাইছোঁ, 400 টকাত আমাৰ সেইখিনি 4 মিটাৰ কাপোৰ পোৱা যাব, এনচাৰ আহিব ছেম এনচাৰ। আমি কথাখিনি বুজিব পাৰিছোঁ, মাজে মাজে 2-3টা এৰি থৈ যাম, আপোনালোকে কৰিব, কাৰণ বহুত ইজি আছে। ঠিক আছে, 15খন কিতাপৰ ওজন 6 কেজি হ'লে 6খনৰ ওজন কিমান হ'ব সুধিছে। ওজনে লাগে, গতিকে ওজনটো আপুনি ধুনীয়াকৈ ওপৰতে ৰাখিব, যিটো প্ৰদত্ত ওজন আছে সেইটো ৰাখিব। 6 কেজি, 6 কেজি কিহৰ? 15খনৰ কিতাপত 6 কেজি পোৱা গৈছে, এতিয়া বাকী থাকিলে 6খন, বাকী যিখন থাকে সেইটো আপুনি লিখি দিলে হৈ যাব, ইয়াতে ভেজালটো একেবাৰে নাহে। ওপৰ তলৰ কাটিম, সৰু সৰু মানেৰে কাটিম, 3ৰে কাটিম, 3 × 15 যাব, 3ৰে যাব, 3ৰে কাটিছোঁ, 3ৰে যাব 5 বাৰ, 3ৰে 6 যাব 2 বাৰ, আৰু কাটা যাব নাযায়। 6 × 12 হিচাপে ওপৰতে লিখি দিছোঁ, আৰু 5ৰে হৰণ কৰিব লাগে। 5ৰে যেতিয়া নেকি মই হৰণ কৰি দিম, কাক হৰণ কৰিব গৈছোঁ? 12ক, এনেকৈ 5 × 10 হিচাপে মই লিখি লৈছোঁ 10, ঠিক আছে, 10। দুয়ো ওপৰত মান আহিব, দুয়ো ওপৰত কেইটা মান আছে সেইটোও বিচাৰ কৰিব যে এটাই মান দিয়া আছে, দুয়ো ওপৰত বেছি মান নাই, গতিকে আমি ইমানখিনি দূৰলৈ যাবই নালাগে, এইখিনি ডটৰ পিছত কিবাকিবি আহিব। ঠিক আছে, আমি কথাখিনি ইমানখিনি ঘূৰাই পকাই নকৈ এইখিনিৰ পৰা আমি সমাপ্ত কৰি থলোঁ, এনচাৰ পালোঁ বি অপশ্যন থকা এনচাৰটো। সহজ আছে নাই? বোলে সহজ আছে। এনেকুৱা ক্ষেত্ৰত আপোনাৰ, সেইটো কাৰণে মই কেতিয়াবা মাজে মাজে কৈ যাওঁ যে মন খুলি, দিল খুলি এটা এটা শ্বেয়াৰ কৰকচোন, বেছি শ্বেয়াৰ কৰিব নালাগে, এটা এটা শ্বেয়াৰ কৰক, আৰু নিজৰ যিটো লাইক আছে সেইটো বনাই ৰাখিব, সেইটো আপুনি কনফাৰ্ম কৰিব। ঠিক আছে, কিছুমান চাব ইমানখিনি ভিউজ আহে, লাইকটো কমি থাকে, কাৰণ সিহঁতৰ মনত বহুত পচা বস্তু আছে,
জীৱনৰ উন্নতি নহয় বুলি বোলে কোৱা যায়। পাহৰি পেলাই যোৱাটো বেলেগ কথা। এটা ঘোঁৰাই বাৰ দিনত ওঠৰ কেজি বস্তু খাব পাৰে, তেন্তে ন দিনত কিমান খাব পাৰে? একে ধৰণৰ কথা, সেইটো ছেইম ছিষ্টেমতে আমি কৰিব লাগে। কি খাব পাৰে? খাব পাৰে, কিমান খাব পাৰে? ওঠৰ কেজি, বিছ কেজি, ঠিক আছে। এই ওজনৰ বস্তুটো আমি যিটো ওলাব লাগে সেই নিচিনাই অংশটো ৰাখি থ'ব লাগে। ওঠৰ কেজি কিহত? ওঠৰ কেজি ওলাইছে বাৰ দিনত, ঠিক আছে, মই দি দিলোঁ। কি বাকী থাকিলে? ন দিন বাকী থাকিলে, জাষ্ট সেইটো আমি লিখি দিলোঁ ছাইডত। ওপৰ তলৰ কাটিব পৰা সংখ্যা তিনিৰে কাটিম, তিনি তিনি গুণ ন, তিনি চাৰি গুণ বাৰ, তিনিৰে কাটিছোঁ। আৰু কাটা যাব দুয়ে, কাটা যাব দুই দুগুণ চাৰি, দুই ন গুণ ওঠৰ, দুইৰে কাটিলোঁ দুবাৰ, নবাৰ, ঠিক আছে। ওপৰত থাকি গ'ল ন তিনি গুণ সাতাইছ আৰু তলত থাকি গ'ল দুই। এতিয়া দুয়ে সাতাইছক ভাগ কৰা অৰ্থ দুই তলত থাকিলে আধা বুলি কয়, সাতাইছ আধা চাৰে তেৰ, থাৰ্টিন হাফ, থাৰ্টিন ডট ফাইভ বুলি পেলাই ক'ব পৰা যায়। এনচাৰ হিচাপত যদি দেখা পোৱা যায় চি অপশ্যনটোৱে আমি দেখি আছোঁ, এইটো হ'ব তাৰ শুদ্ধ এনচাৰ। তো আমি বুজিব পাৰিছোঁ ইয়াৰ মাজতে মাজে মাজে এই থৈ যাম এইটো এনচাৰ কি হ'ব আপোনালোকে কৰিব। চাৰি নম্বৰ এনচাৰ, আঠগ্ৰাম চন্দন কাঠৰ দাম চল্লিছ টকা হ'লে দহ গ্ৰাম কাঠৰ দাম, চন্দন কাঠৰ দাম কিমান হ'ব? চাৰিটা অপশ্যনৰে এটা আহিব শুদ্ধ এনচাৰ, আপোনালোকে কৰি দিব, ধুনীয়াকৈ কৰিব, ন' টেনচন, নহয় জানো? ইয়াতে লিখা আছে বিছখন ট্ৰাকত ধৰে এশ পঞ্চাছ মেট্ৰিক টন, বাৰখনত কিমান ধৰিব? এইটো আপোনালোকে কৰি যাওক, নহ'লে আমি কৰি দি আছোঁ, কাৰোবাৰ কাটা কুটা গণ্ডগোল থাকিলে আমি কৰিব লাগিব। তো বাৰখনত কিমান ধৰিব? ধৰাটোৱে লাগিব এশ বিছ মেট্ৰিক টন কিবা টন। ইয়াত চাই গম পোৱা যায় যে কি ওলাব দিছে, মেট্ৰিক টন ওলাব দিছে, যাৰ কাৰণে মই এই মেট্ৰিক টনটো আপুনি কাটিবই নোৱাৰে, তাক প্ৰথমতেই লিখি ওলাব লাগিব। ইয়াক এইটো মানেৰে হৰণ কৰিব, ঠিক আছে। কিয় হৰণ কৰিছোঁ আমি আগতে শিকিলোঁ বা বুজিলোঁ। বাকী থাকিল টুৱেল্ভ, মই টুৱেল্ভটো জাষ্ট লিখি দিছোঁ, জিৰ' জিৰ' ওপৰত তলত কাট কৰিব পাৰি, কাটি দিওঁ। নিয়ম নহয় যে ডাইৰেক্ট কাটিব পৰাকৈ, আমি বেলেগ ধৰণে কাটিব লাগে, ঠিক আছে। আমি এনেকৈ কাটি দিব পাৰি, দুয়ে আগ যাব ছয় বা ছয়ৰ লগত যেতিয়া নেকি আমাৰ পোন্ধৰ মাল্টিপ্লাই কৰা যাব নাইণ্টি হিচাপে আমি পাই যাম। নাইণ্টি ক'ত দিয়া আছে? বি অপশ্যন থকা এনচাৰটো দিয়া আছে নাইণ্টি হিচাপে শুদ্ধ এনচাৰ। এইখিনি কথা আমি বুজিব পাৰিছোঁ, তো চিন্তা নাই, ঠিক আছে। আমি মাজে মাজে এৰি গৈ থাকিম, চাৰি নম্বৰটো এৰিছোঁ আৰু এৰিম, আৰু তেনেকুৱা শুকুজা লগা কুৱেশ্যন থাকিব আমি তাকো কৰি চাম। এশ বিছখন কিতাপৰ দাম ছশ টকা, চাৰিশখনৰ কিতাপৰ দাম কিমান? এইটো পাৰিব, তৎসত্ত্বেও আমি চাওঁ আপোনাৰ কি ওলাব দিছে দাম, গতিকে এই দামটো নাকাটিব। এইটো দামটো কিহৰ কাৰণে ল'লে? এশ বিছখনত কিবা কিতাপত ল'লে, আৰু থাকিল চাৰিশটো জাষ্ট আমি লিখি দিব লাগে, ইমানখিনি কাম। এইটো জিৰ' জিৰ' কাট কৰি দিছোঁ, বাৰয়ে ষাঠিক পাঁচ বাজাব, ঠিক আছে। পাঁচৰ লগত এই চাৰিশ মাল্টিপ্লাই কৰিলে পাঁচ চাৰিগুণ বিছ, দুই হাজাৰ টকা হিচাপত আমি এনচাৰ পাম। দুহাজাৰ ক'ত দিয়া আছে? বি অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ। এখনলৈকে আমিতো বুজিব পাৰিছোঁ, ঠিক আছে, বুজিব পাৰিলে খুবেই ভাল লাগিব। আৰু এতিয়া আমি আহিছোঁ এনেধৰণৰ কথা, এজন ল'ৰাই এক কিলোমিটাৰ দৌৰিবলৈ দহ মিনিটৰ সময় লাগে, ছশ মিটাৰ দৌৰিবলৈ কিমান সময় লাগে? এইটো আপুনি যদি সময় উলিয়াব দিছে টি ডি এছৰ সূত্ৰত, টাইম ডিষ্টেঞ্চ এণ্ড স্পীডৰ সূত্ৰত যদি আপুনি দৌৰি গুচি যায় এনচাৰ বহুত ধুনীয়াকৈ পাব, ঠিক আছে। যেনে মই কৰি চাইছোঁ ডিষ্টেঞ্চ, এইটো ডিষ্টেঞ্চ কি, ছশ মিটাৰ দৌৰিবলৈ কিমান সময় লাগে? এই ডিষ্টেঞ্চটো হৈছে এই ডিষ্টেঞ্চ, ঠিক, কিমান? ছয়শ, ছয়শৰ কাৰণেহে আপোনাৰ প্ৰশ্নটো উদয় হৈছে, গতিকে ছশটো মই ডিষ্টেঞ্চটো ৰাখিছোঁ। স্পীড ইয়াত ক'ত দিয়া আছে? স্পীডটো ক'তো দিয়া নাই, স্পীডটো ইয়াতে দিছে এক কিলোমিটাৰ, এই হৈছে দহ মিনিট, এইটো হৈছে স্পীড, ঠিক আছে। ইয়াতে গণ্ডগোল এটা লাগিব, মই এইটো বুজাই দিম আৰু কোনটো গণ্ডগোল লাগে বুলি পেলাই। এইটো কিলোমিটাৰ দিয়া আছে, এইটো হৈছে মিটাৰ দিয়া আছে, গতিকে দুয়োটাই একক ছেইম হ'ব লাগে, নহ'লে উত্তৰ নোলাব। বাৰু যি নহওক, আমি স্পীডটো বনাম কেনেকৈ? সদায় স্পীডৰ ক্ষেত্ৰত দুটা একক জড়িত থাকে, স্পীডৰ ক্ষেত্ৰত কি থাকে, ডিষ্টেঞ্চ আৰু টাইম, এনেকৈ থাকিব, এইটো হৈছে আপোনাৰ ডিষ্টেঞ্চ, তাৰ তলতে টাইমটো থাকে। এইটোৱে সূত্ৰটো, ডিষ্টেঞ্চ ওলাব দিলে কি ওলাইছোঁ, স্পীড ওলাব দিলে স্পীডটো ইয়াত দিব, টিটো ইয়াত দিব, এয়া আপোনাৰ হৈ যাবগৈ স্পীড, এইটো সূত্ৰ পোৱা যাব। ডিষ্টেঞ্চক টাইমেৰে হৰণ কৰা থাকে, সেই হিচাপে এই দুটাৰ পৰা যদি স্পীডটো বনাব লগা হয় তেনেকুৱা ক্ষেত্ৰত ডিষ্টেঞ্চটো আগত দিব ওৱান কিলোমিটাৰ, আৰু স্পীডটো কিমান, দহ মিনিট। বছ এইখিনি বস্তুটো, এইখিনি এটা ভেজাললৈকে গুচি অহা যায়, গতিকে এইটো প্ৰক্ৰিয়াৰ পৰা আপুনি আঁতৰি আহক। একো নাই, ছেইম এনচাৰ একেই পাব, চবতে একেই পাব, ঠিক আছে। এইখিনিৰ পৰা আঁতৰিছোঁ, টাইম ডিষ্টেঞ্চ এণ্ড স্পীডত খুব ধুনীয়াকৈ আমি কনচেপ্ট দি দিম। এতিয়া আমি আহোঁ এনেকুৱা, আপোনাৰ কি লাগে, সময় লাগে দহ মিনিট, সেই প্ৰদত্ত মিনিটটো আপুনি ৰাখিব লাগিব। মই মিনিট বুলি পেলাই টাইমটো দি দিছোঁ, দহ মিনিট কিহৰ কাৰণে লাগে, এক কিলোমিটাৰ, এক কিলোমিটাৰত কিমান মিটাৰ থাকে, এক হাজাৰ মিটাৰ, গতিকে এক হাজাৰ মিটাৰ মই দি দিছোঁ। এতিয়া আপুনি ক'ব কেলেই মিটাৰ তৈয়াৰ কৰিলোঁ, কাৰণ চব একক একে হ'ব লাগিব, দূৰত্বৰ একক ইয়াত যি হ'ব ইয়াতো একে হ'ব,
100 মিটার টু কিলোমিটার তৈয়া কৰি লব পাৰে একো অসুবিধা নাই মোৰ সুবিধা 1 কিলোমিটার টুক মিটাৰ লৈকে কনভার্ট কৰা এটা বাকি আছে গৈ কি এটা বহালো বাকি আছে আপোনাৰ 100 টো 100 টো জাস ইয়াতে বহাই দিও হৈ গৈছে এটা আমি কাট কৰিম 1 2 3 1 2 3 6 মিনিটৰ এটা সময় প্ৰয়োজন হ'ব আমি আনসা পাই যাম 6 মিনিটৰ সময় কৰ দি আছে এটো কৰিকে টাইম ডিসটেন্স এণ্ড স্পীডৰ কো আপুনি হেলা ৰঙে পাৰ কৰিব পাৰিব এনেদৰে কৰি পেলাই কৰিকে টেনচন নব নালাগে আমি টাইম ডিসটেন্স এণ্ড স্পীডত আমি সেই ধৰণৰ কুৱেশ্চন কৰিম এটা ঠিক একে ধৰণৰ কুৱেশ্চন এটো আমি আনসা উলিয়াব লাগে এটা আপোনাক সময় উলিয়াব দিছে টাইম উলিয়াব লাগিব কেনেকে কৰিব টাইম উলিয়াব লাগে 1 ছেকেণ্ড আপুনি ইয়াতে বহাই দিব এই 1 ছেকেণ্ড কিহৰ কাৰণে ল'লে 90 মিনিটৰ কাৰণে ল'লে 92 ইয়াতে পাম বাকী থকা 2 2 5 2 মই ইয়াতে লগাই দিম আপুনি আকৌ নক'ব যে ইহঁতক পৰিৱৰ্তন কৰিম নে নকৰিম আপুনি ক'ব যে নকৰিম কেলৈ নকৰিম কাৰণ আৰু মিটাৰ দিয়া আছে গতিকে এইটো অসুবিধা একোৱে নাই এতিয়া আমি চাওঁ কাটা কুটা কৰিব পাৰোঁনে নোৱাৰোঁ এতিয়া জিৰ'টো বাদ দিয়ক জিৰ' নাই গতিকে জিৰ' ক্ৰছিঙত আপুনি নাযাব কাটিঙত নাযাব নয় কাটিম 9 22 যাব 9 2 18 ইয়াতে কিমান থাকিলে 4 9 2 18 হ'ল 22ত 18 সোমাল 4 থাকিল 4 আৰু 5 45 9 5 45 এই যে জিৰ'টো ৰৈ গ'ল জিৰ'টো ইয়াত যদি কাটিব লগা হয় ইয়াততো জিৰ' নাই যাৰ কাৰণে 11 আগত দশমিক হ'ব কিহৰ কাৰণে হ'ব এটা শূন্য কাটা গ'লে 11 আগত দশমিকটো পোৱা যাব 2.5 হিচাপে যদি আপুনি চাব বিচাৰে এইটো এনচাৰ পোৱা যাব ইয়াতে দশমিকটো এনেকৈ দিয়া আছে ঠিক আছে আমি বুজিব পাৰিছোঁ এইটো কনচেপ্টটো আমাৰ বিশেষকৈ প্ৰয়োজন আছে গতিকে আমি বুজি পালোঁ এতিয়া আমি আহোঁ এইটোলৈকে তিনিখন কটাৰীৰ দাম 63 টকালে 17খনৰ দাম কিমান হ'ব ইয়াৰে এটা শুদ্ধ এনচাৰ পাব একে নিয়মতে কৰি চাব ধুনীয়াকৈ এনচাৰ পাই যাব তো মই 4টো এৰিলোঁ এইটো এৰিছোঁ 9টো এৰিছোঁ এই মাজে মাজে আৰু এৰি থৈ যাম গতিকে সেইটো কৰি পেলাই কমেণ্ট কৰি পেলাই জনালে হ'ল এতিয়া আমি আহোঁ এইটো 15জন মানুহে 40 হেক্টৰ মাটি চহাব পাৰে এদিনত 6জনে এদিনত কিমান চহাব পাৰে এদিনৰে কনচেপ্ট আছে গতিকে এদিন আৰু এদিন ইয়াতো আৰু ভেজাল নাই এদিন এদিন আঁতৰাই দিবই পাৰে গতিকে এই ভেজালৰ পৰা আঁতৰি এনেকুৱা কুৱেশ্যন দিব গতিকে চিন্তা কৰিব নালাগে তো আগৰ নিচিনাই কিমান চহাব পাৰে 40 হেক্টৰ 20 হেক্টৰ এনচাৰ চালেও গম পাই পোৱা যায় যে হেক্টৰটো ওলাব লাগে গতিকে হেক্টৰটো আপুনি নাকাটি ধুনীয়াকৈ হেক্টৰটো লগাই দিব কিমান হেক্টৰ 40 হেক্টৰ 40 হেক্টৰটো কিহৰ এগেইনষ্টে লোৱা আছে 15জন ব্যক্তি এগেইনষ্টে 40 হেক্টৰ কাম কৰা হৈছে হৈছে এতিয়া বাকী থকা 6জন জাষ্ট আপুনি 6টো ইয়াতে মাল্টিপ্লাই কৰি দিয়ক উপৰতলে কাটিব পৰা মান আছে 3ৰে কাটিম 3 5 গুণ 15 3 2 গুণ 6 এতিয়া এই 5ৰে 40ক যাব 8 লগত মই মাল্টিপ্লাই কৰি আছোঁ 2টো পূৰণ কৰিলে 16 হিচাপে পাই যাম 16 হেক্টৰ হিচাপ কৰি দিয়া আছে 1 থকা অপশ্যনটো দিয়া আছে শুদ্ধ এনচাৰ গতিকে যিমান টান তেনেকুৱা শব্দ নাহক আপুনি এনচাৰ উলিয়াব পাৰিব থুৰতে গতিকে আমি তেনেকৈ কৰিব লাগে ভেজালত যাব নালাগে এতিয়া আমি আহোঁ এজন মানুহে 20 কিলোমিটাৰ বাট 5 ঘণ্টাত খোজকাঢ়িব পাৰে তেন্তে 32 কিলোমিটাৰ খোজকাঢ়িবলৈ কিমান সময় লাগে সেইটো একেটাই ফৰ্মুলা ইউজ হৈ আছে গতিকে টাইম ডিষ্টেঞ্চ এণ্ড স্পীডৰ সূত্ৰত যদি যায় তে আমাৰ বহুত এটা সমস্যাত যোৱা নিচিনা যাব ঠিক আছে গতিকে এই সমস্যা আমি ইয়াতে সমাধান কৰিম সময় উলিয়াব দিছে সময় আমি নাকাটো 5 ঘণ্টাটো ৰাখিম 5 ঘণ্টাটো 20ৰ এগেইনষ্টে হৈছে 20 কিলোমিটাৰ মই দি দিলোঁ আৰু লগতে এই 32টো এইখিনি মই 32টো জাষ্ট কি কৰি দিম সময় উলিয়াব দিছে সময়টো লিখিছোঁ 20 কিলোমিটাৰ লৈছে সেই 5 ঘণ্টাৰ এগেইনষ্টে আৰু 32টো মই ইয়াতে লিখি দিছোঁ এতিয়া উপৰতলে কাটিব পৰাকৈ মই কাটি দি আছোঁ 5ে ইয়াক যাব অন্তত 8 কেইবা যাব 5 4 5 4 গুণ 20 4 8 গুণ 32 হয়নে 8 কি লাগিব 8 ঘণ্টাৰ সময় এটা লাগিব এইট আৱাৰ্ছ হিচাপে ডি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ টাইম ডিষ্টেঞ্চ স্পীডত ওলাবৰ কাৰণে অকণমান সময় বেছি লাগি যাব গতিকে এই সময়টো আমাৰ তাত বচাই দিয়া হৈছে গতিকে টাইম ডিষ্টেঞ্চ স্পীডৰ কাৰণে যেতিয়া আমি কাম কৰিম তেতিয়া আমাৰ যাতে সহজ হয় এতিয়া আহোঁ 3 কুইণ্টল চাউলৰ দাম 6,000 টকা হ'লে 120 কেজি দাম কিমান এইটোতো কুইণ্টল হৈ আছে তোটো কেজি হৈছে গতিকে ইয়াতো পাঁচলিং এটা থাকিব একো অসুবিধা নাই আপোনাৰ দামেই ওলাব লাগে 6,000 টকাটো আমি লিখি ল'ম 6,000 কিহৰ কাৰণে লৈছে 3 কুইণ্টল 3 কুইণ্টল মানে আপুনি কি বুজি পাই আছে যে 300 কেজি বুজি পাই আছে 300 কেজি ঠিক আছে 3 কুইণ্টল 300 কেজি এতিয়া 120 কেজি জাষ্ট সেইখিনি পাতি দি দিছোঁ হৈ যাব অসুবিধা একো নাই এইটো আমি 0 0 0 0 দুটা 0 কাট কৰি দিলোঁ তাৰপাছত 3 2 গুণ 3 0 গুণ 60 কাটাই গ'ল 20ৰ লগত মই ইফালে 120 মাল্টিপ্লাই কৰি দিম 2 লগত 12 মাল্টিপ্লাই 24 আহি যাব লগতে দুটা শূন্য ৰাখি দিলে 2400 হিচাপে এনচাৰ পোৱা যাব 2400 হিচাপত এনচাৰ টকা হিচাপত বি অপশ্যনটো হ'ব তাৰ শুদ্ধ এনচাৰ এইখিনিলৈকে আমি বুজিব পাৰিছোঁ সহজ একেবাৰে সহজ এতিয়া আমি আহোঁ এনেধৰণৰ আৰু এটা কুৱেশ্যন
25 টকাত যাব পারে 40 কিলোমিটার তো 40 টকাত কিমান দূরত্ব যাব পারিব এই বলি কইছে দূরত্ব কথা কো আছে ডিসটেন্স আপনি কাটিব টোটালি নোৱারে এই ডিসটেন্সটো ভাবে 25 টকা এটা খরচ হইছে বাকি থাকিলে জিটু 40 টকা সেইখিনি আমি সাইড রাখি দিম হৈ যাব পাছে আমি কাট কৰিব পাৰি ইয়াতে 25 ত 5 কেটা আছে দুটা আছে এনেকে খৰু খৰু বনাই লব পাৰে তে এটা পাছে ইয়াক কাটি দিম আঠবা এটো পাছে ইয়াক কাটি দিম আঠবা আঠৰ গুণ 66 হিচাপে আপুনি আনসার পাব কে সাবে কো দি আছে আনসার আমি চেক কৰি চাও বি অপশন থকা আনসারটো পাই যাম খুদ হিসাবত তো ইমানখিনিয়ে সহজ হয় মানে তো ঠিক আছে এটো ঠিক আমি আগতো ব্যৱহাৰ কৰিছো এই হিসাবে একেবাৰে সহজ কৰি তুলিব পাৰি এতিয়া কৈছে অপ্লাই আধা ঘণ্টাত 200 শব্দ টাইপ কৰিব পাৰে তো 12 মিনিটৰ কিমান শব্দ টাইপ কৰিব পাৰিব এই বুলি পলে আপোনাক প্ৰশ্ন কৰা আছে অপ্লাই আধা ঘণ্টাত 200 শব্দ টাইপ কৰিব পাৰে ঠিক আছে আপোনাক কি শব্দ উলাব লাগে 200 শব্দটো আপুনি লিখিবই লাগিব এই 200 শব্দৰ কাৰণে কিমান ঘণ্টা সময় লৈছে আধা ঘণ্টা ইয়াতো মিনিটহে আছে আধা ঘণ্টাক আপুনি মিনিটলৈ কনভার্ট কৰিব এঘণ্টাত 60 মিনিট আধা ঘণ্টাত 30 মিনিট ঠিক আছে 30 মিনিট 12 মিনিটৰ হিচাব লাগে জাস্ট আপুনি 12টো পাতি দিলে হ'ব 00 মই কাট কৰিলো 3 12 4 বাজাব 4 2 8 80 টা শব্দ টাইপ কৰিব পাৰিব এক থকা বা এ থকা অপচনটো হ'ব শুদ্ধ আনসার এখিনি আমি বুজিব পাৰিছো বুজিলে জুজিবই নালাগে নহয় জানো ইমানহীন আমাৰ কষ্ট কৰিবৰ প্ৰয়োজন নাই এজন শ্রমিকক 2 দিনৰ বেতন পায় 400 টকা বা 2 দিনৰ জৰি 400 টকা পায় 5 দিনৰ বেতন কিমান হ'ব এটো মুখতে আনসার লব পাৰি যিকোনো প্ৰক্ৰিয়া নগলেও চলে তো আমাৰ ইয়াতে 4টা অপচনৰ ভিতৰত কোনটো অপচন আহিব এতে লাগে 3টা কৰিব দিয়া হৈছে 4 ইফ হৈছে 9 এ হৈছে 15 ঠিক আছে 3টা কোৱেশ্চন আনসার দিব তাৰপিছত এৰুনে নৰ তাৰপিছত এতিয়া ছয়ডাল পাইপেৰে এঘণ্টা 20 মিনিটত এটা টেংক পূৰ্ণ কৰিব পাৰি তেন্তে পাঁচডাল পাইপেৰে কিমান মিনিটত পূৰ্ণ কৰিব পাৰি ঠিক আছে বা মিনিটত পূৰ্ণ কৰিব পাৰি এটো এতিয়া টাইম এণ্ড ৱৰ্কৰ এটো যদি আপোনাৰ ঐকিক নিয়ম অনুসৰি কৰিব যায় এটা ভেজালত পৰিব যাৰ কাৰণে সেইটো নিয়মত আপুনি টোটেলি কৰিব নোৱাৰে এইটো টাইম এণ্ড ৱৰ্কৰ অনুসৰিহে কৰিব লাগে পাইপ টেংকি ফিল আপ কৰা যদি আপোনাৰ কেতিয়াবা প্ৰশ্ন আহে এজন ব্যক্তিয়ে এটা কাম দুদিনৰ কৰিব পাৰিছে এটা কামৰ কথা যদি আপোনাৰ মনলৈকে আহে বা কুৱেশ্যন আহে বা টেংকি বুলি পেলাই যেতিয়া নেকি এটা টেংকি বুলি পেলাই আহে সদায় মনত ৰাখিব টাইম এণ্ড ৱৰ্কৰ সেই ফৰ্মুলাটো মনত ৰাখিব লগা কেনেকুৱা আছিলে টাইম এণ্ড ৱৰ্কৰ অনুসৰি যেনে টাইম এট ইজ ৱৰ্ক টাইম এ ৱৰ্ক ওৱান ওৱান টু টু বা মেন ৱৰ্ক ঠিক আছে মেন ৱৰ্ক আৰু বহুত কিবা কিবা লিখিব পৰা যায় এইটো হৈছে ওৱান এইটো হৈছে টু টু এই ফৰ্মুলাত আমাৰ ব্যৱহাৰ হয় মানে প্ৰথম চৰ্তটো প্ৰথম একেলগে পূৰণ হ'ব দ্বিতীয় চৰ্তটো একেলগে পূৰণ হ'ব এইখিনিৰ পৰা এটা চৰ্ত হৈ আছে এইটো চৰ্তত জাষ্ট আপোনাৰ এটা মান দিয়া আছে ওপৰৰ চৰ্তটো দুটা মান দিয়া আছে তলৰ চৰ্তটোত এটা মান দিয়া আছে এইখিনি ছয়ডাল ঠিক আছে ছয়ডাল এঘণ্টা 20 মিনিটৰ সময় লাগিছে এঘণ্টাটোক মিনিটলৈ কনভাৰ্ট কৰি দিয়ক এঘণ্টাত 60 মিনিট থাকে 60 মিনিট হৈ গ'ল 60 মিনিট আৰু 20 মিনিট টোটেল 80 মিনিট ঠিক আছে এই পাঁচডালে কিমান মিনিটত এই টাইমটো উলিয়াব লাগে মানে ইমানখিনি বস্তু যাৰ কাৰণে মই কওঁ এই পাছে এইকেইটা গ্ৰহণ কৰিব লাগিব সেইটোৱে বস্তুটো টাইম এণ্ড ৱৰ্কৰ ফৰ্মুলাটোৱে হৈছে সেইটো যে প্ৰথম চৰ্তটোক দ্বিতীয় চৰ্তটোৰে হৰণ কৰিব লাগে ওলাই যায় আগতেও কৰি আহিছোঁ ছয় দিলোঁ প্ৰথম চৰ্ত গোটেইখিনি পূৰণ এঘণ্টাত 60 মিনিট 60 আৰু 20 টোটেল হৈ যাব 80 মিনিট দ্বিতীয় চৰ্তটোৰে হৰণ কৰিব লাগে পাছেৰে হৰণ কৰি দিছোঁ পাছে 80 16 বাজাব 16 লগত যেতিয়া নেকি 6 মাল্টিপ্লাই কৰা যাব 96 মিনিটৰ এটা সময় প্ৰয়োজন হ'ব 96 মিনিটৰ যদি আপুনি সময় চাব বিচাৰে বি অপশ্যন থকা এনচাৰটো আমি ধুনীয়াকৈ দেখা পাই আছোঁ গতিকে এইখিনি বস্তু হ'ল তেনেকা তো ঠিক আছে এতিয়া আমাৰ এই কুৱেশ্যনটোলৈকে আহিছোঁ এইটো কুৱেশ্যনৰ টাইপত এটা হ'লে কুৱেশ্যন কাটে গতিকে আপুনি থাৰ্ড গ্ৰেডত চাওক বা ফ'ৰ্থ গ্ৰেডত চাওক পাব গতিকে আমি এই কুৱেশ্যনটোলৈকে অপেক্ষাত আছিলোঁ যে আমি তাক বুজিব লাগিব মানচিত্ৰ এখনৰ স্কেল দিয়া আছে 1-300 বুলি পেলাই দিয়া আছে 300 কি এইটো 1-2 কি আমি নাজানো সদায় মন কৰিব যে তলৰ ফালে কিবা এটা সৰুকৈ এনেকুৱা এটা জোখ স্কেল জোখ এটা থাকে মেপিঙৰ এটা স্কেল জোখ থাকে কি সচৰাচৰটো কি আমি তাক জানিম কোনোবাই এই বস্তুটোৰ কাৰণে এঘণ্টা লেকচাৰ দিব পাৰে বাট আমাৰ এইটো কম সময়তে হৈ যাব এইটো প্ৰকৃত বুলি কয় আৰু এইটো মেপিঙৰ বুলি কয় এইটো মেপত থকা জোখ এইটো হৈছে প্ৰকৃত জোখ 300 কিলোমিটাৰ বা 300 চেণ্টিমিটাৰ হ'ব পাৰে এইটো কিলোমিটাৰ হ'লে ই 1 কিলোমিটাৰ হ'ব পাৰে বা কেতিয়াবা চেণ্টিমিটাৰো হ'ব পাৰে একো অসুবিধা নাই এতিয়া মই 300 কিলোমিটাৰত
1 কিলোমিটার বুলি ধৰি লৈছে বা 300 কিলোমিটাক 1 সেন্টিমিটার বুলি পলে আপুনি তাত ড্রয়িং কৰিব পাৰে ঠিক আছে এই বস্তুটো হল এনেকুৱা এই হৈছে 1 দিছো এটোক মই লিখা ধৰণটো এনেকে লিখিব পাৰো নহয় জানো 1:300/1/300 বুলি লিখিব পাৰো বহুত ধুনিয়া মই কি কৈছিলু এটো হৈছে মেপিংৰ মেপৰ আৰু এটো হৈছে আপোনাৰ হসস ৰিয়েল ঠিক আছে একে ধৰণে আৰু ইয়াতে কি দিয়া আছে আমি চাও মানচিত্ৰৰ দুখনৰ চহৰৰ দূৰত্ব 4 কিলোমিটাৰ হ'ব দেখিছে নে মানচিত্ৰখনত চহৰৰ দূৰত্ব 4 কিলোমিটাৰ দেখুৱা আছে মানচিত্ৰতহে দেখুৱা আছে মানচিত্ৰটো হৈছে মেপটো 4 কিলোমিটাৰ দেখুৱা আছে ৰিয়েল আসলতে কিমান হ'ব এটো উলিয়াব লাগে এটো এক্স ওয়াই জেড কিবা এটা ধৰি দিওক একো নাই ঠিক আছে মেপত দেখা আছে 4 কিলোমিটাৰ এটো মেপটো ওপৰ থাকিব লাগিব ৰিয়েলটো তলত থাকিব লাগিব ইয়াত যদি 4 দেখা আছে তেতিয়াহলে এটো কিমান হ'ব লাগিব এটো অনুপাতে আপুনি আনসারটো উলিয়াব লাগে তাৰ মানে এনেকা হ'ব ক্রস কৰি দিম এক্স এগুণ এক্স এটোৱে সূত্ৰ এপ্লাই কৰিব বেলেগ সূত্ৰ এপ্লাই কৰিব বুজি নাই 300 লগত 4 মাল্টিপ্লাই 1200 1200 কিলোমিটাৰ হ'ব লাগিব প্ৰকৃত দূৰত্ব আপুনি যদি চাব বিচাৰে কিমান আহিব তাৰ 1200 কিলোমিটাৰ আহিব সেই হিচাপে কোড দিয়া আছে 1200 কিলোমিটাৰ এনসার হিচাপে যদি চাওঁ সি অপশ্যন থকা আনসারটো দিয়া আছে শুদ্ধ আনসার তো আমাৰ এইখিনি লাগে আছিলে সমাপ্তিৰ শেষৰ প্ৰশ্নটো তো কেনে লাগিল সেই কথাটো জনাব অপশ্যন কেইটা আছিলে 4টা 3টা কুৱেশ্যন দিছিলোঁ সেইকেইটাও কৰি জনাব আৰু লগৰ সমনীয়াক শ্বেয়াৰ কৰিব আৰু নিজেও লাইকটো কৰি ৰাখিব কাৰণে নাপাহৰিব বহুত বহুত ধন্যবাদ জয় অসম ধন্যবাদ